ধনী ঘৰৰ লৰা নহয় বা ধনী ঘৰৰ মানে মোৰ কাৰণে নমস্কাৰ বন্ধুসকল, ৱেলকাম টু মাই ইউটিউব চেনেল মাজুলী বিকাশ ব্লগ। তো বন্ধুসকল, আজি এটা বিন্দাছ এটা প্লেছত আছোঁ। তো প্লেছটো গম পাইছে, তো এয়া দেখিছে, তো ৰামধেনু ওলাই আছে। তো আপোনালোকক মই দেখাম, তো ৰামধেনু ওলাই আছে। মানে আজি আহিলোঁ এনেকুৱা এটা প্লেছ হ'লে, তো ভাইটিও আহিছে, পোৱালি এটা আছে মোৰ, পোৱালিটো এইটো পোৱালিটো তো সৰু পোৱালি হয়, তাকো লৈ আনিছোঁ। মানে ঘৰৰ ওচৰতে এয়া ঘৰ আছে, তো অলপ ওলাই আহিলোঁ, মানে গৰম জিয়ে পৰিছে, তো সেইকাৰণে আহি গ'লোঁ। তো আজি মানে একদম নৰ্মেল, তো ব্লগটো একদম নৰ্মেল, তো ব্লগটো কি হ'ব তো কৈছোঁ আপোনালোকক। বহুত দিন অহা নাছিলোঁ যেন, তো ইউটিউবলৈ তো চবেই সুধি আছে, মানে চবেই সুধিছিলে, মানে ডিম্পুদাৰ যোনটো যেতিয়া বাৰ্থডে আছিলে, তো ডিম্পুদাৰ ওপৰত যোনটো ভিডিঅ' বনাইছিলোঁ মই, তাত কৈছিলোঁ মানে মই অহা নাছিলোঁ ইউটিউবলৈ বহুত দিন। চবেই মানে ভিডিঅ'টো চাই মোক ক'লে, তো তুমি কিয় অহা নাছিলা, কিবা গা বেয়া নেকি, মানে চবেই সুধিছে। মানে বহুতক ৰিপ্লাইও দিছোঁ বাৰু, আমি মোক কৈছে তুমি ইয়াত নতুনকৈ চেনেলটো খুলি, মানে চেনেলটো ছাবস্ক্ৰাইবাৰ চাবস্ক্ৰাইবাৰ বাঢ়িছে, বহুতখিনি বাঢ়িছে, তুমি নতুনকৈ চেনেলটো খুলি কিয় ইউটিউবলৈ অহা নাই, এনেকৈ চবেই সুধিছে। আৰু কি ক'ম, তো তেওঁলোকক ধন্যবাদ, কাৰণ ইমানখিনি ছাপোৰ্ট কৰিছে, তো আগলৈও এনেকৈ কৰি যাব বুলি আশা থাকিল নহয়, আশা আছেই মোৰ। আৰু মই এতিয়া আপোনালোকক ক'বলৈ ওলাইছোঁ মই ইউটিউবলৈ কি কাৰণে অহা নাছিলোঁ, কৈ দিছোঁ আপোনালোকক। মানে মই ইউটিউবত ভিডিঅ' আপলোড দিওঁ আৰু বনাওঁ কেনেকৈতো কি, সেইবিলাক মানে মাধ্যমৰ অলপ মোৰ বেয়া হৈ আছিল, তো সেইবিলাক মাধ্যম বেয়া হৈ থকাৰ বাবে মই ইউটিউব যোনটোত মানে ভিডিঅ' কৰোঁ আৰু যোনটোত এডিটিং কৰোঁ, সেই মাধ্যমকেইটা দুয়োটা ঠিকে আছিলে, কিন্তু যোনটোত মই মোৰ ইমেইল আইডি মানে অৰ্থাৎ মোৰ ইউটিউব চেনেলটো আছিলে সেইটো মানে মাধ্যমটো মানে সংকটজনক অৱস্থাত মানে সেইটো বেয়া হৈ গুচি গ'ল, তো মানে মোবাইলটো বেয়া হৈ গ'ল। তো মোবাইলটো বেয়া হৈ যোৱাৰ বাবে মই মানে ইউটিউবলৈ আহিব পৰা নাছিলোঁ, আৰু মানে এটা মোবাইল কিনিবলৈও বহুত টকা লাগে, কাৰণ মানে মই এতিয়া যোনখিনি ভিডিঅ' বনাওঁ সেই ভিডিঅ'খিনি বহুতখিনি ৰেম মানে এম বি হৈ যায়, তো সেইখিনি ভিডিঅ' মানে মোৰ যোনটো মোবাইল আছে তাত মানে ছাপোৰ্ট নহয়, বা লেপটপ চেপটপতো কিনিবলৈ নোৱাৰোঁ ন, তো সেইকাৰণে আহিব পৰা নাছিলোঁ। তো গম পাইছে কি কাৰণে তো আহিব পৰা নাছিলোঁ। আৰু এটা কথা, মানে এটা মোবাইলৰ কথাটো কৈছোঁ আপোনালোকক, মোবাইল মানে এটা কিনিবলৈ হ'লে বহুত টকা লাগিব, কাৰণ 7,000-8,000 টকীয়া মোবাইলটো মোৰ কাম নহ'ব, মানে চব বেলেগৰ কাৰণে কাম হ'ব, মই এতিয়া যোনটো কাম কৰি আছোঁ তো সেইখিনি কাম কৰিব নোৱাৰিম, তো সেইকাৰণে মোবাইল এটা কিনিবলৈতো দিন লাগিব ন, ঘৰতো ইমানটা পইচা দিব নোৱাৰে, কাৰণ ঘৰৰ পৰিস্থিতি ভাল নহয়, মানে কি ক'ব আৰু, আমি ইমান ধনী ঘৰৰ ল'ৰা নহয় বা ধনী ঘৰ মানে মোৰ কাৰণে সেইখন ঘৰ ধনী, কিন্তু বেলেগৰ মনততো সেইখন ঘৰ ধনী হ'ব নোৱাৰা মানে নহয়, তো সেইকাৰণে ঘৰৰ পৰা পইচা দিব নোৱাৰিছিলে, পইচা দিব মানে নোৱাৰিছিলে, মানে অলপ দিনৰ কাৰণে নোৱাৰিছিলে, তাৰপিছত আকৌ এনেকৈ কিবা কিবি কৰি মেলি তো পইচা কেইটামান গোটাই মেলি তো এটা মোবাইল। আপোনালোকে গম পালে মই কি কাৰণে আহিব পৰা নাছিলোঁ, তো মোবাইলটো মোৰ মানে যোনটো ইউটিউব চেনেলৰ আছিলে সেইটো মানে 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 গম পালে আৰু কি কাৰণে আহিব পৰা নাছিলোঁ। তো আজিলৈ বাই বাই, ইমানতে ভিডিঅ'টো সমাপ্ত কৰিছোঁ, কাৰণ আজি এটা একদম নৰ্মেল ভিডিঅ'টো মানে দীঘলীয়া নকৰোঁ, দীঘলীয়া কৰিলে ইমান এটা ভাল নালাগিব, তো